ମୁଁ ଖାଲି ଖାଲି ମନିବୁ ମୁଁ ଯେ ଆଗରେ ବାଛରା ମୁଁ ଏନେକେ କଥା କଲେ ଭଲ ଲାଗେ ନା নালাগে চাকচোন এনেকুৱা এটা কেৰেক্টাৰ এনেকুৱা এটা ৰোল এনেকুৱা এটা অভিনয় এনেকুৱা এটা ভাওনা কৰিলো মই ভালকৈ কথা ক'লো মানে ভাল লাগে সদায় কুটি পুতি খাই বহি আছে মনে মনে যে হাঁহি আছে চবে পিনে মানে মোক বেঙেনা দিবলৈ আহিছে এখামুচ দি দিছে কথা ৰাইজলৈ দলিয়াই দিবি জোকাই খাই খাব চবে মোক পি থাকে বুলি দিছে এতিয়া আপোনালোকে ইমান মৰম চেনেহ কৰে মইও আপোনালোকক কিবা এটা দিব নালাগিব জানো ইয়াত শুই থকা খাপাই থকা উঠি থকা বহি থকা আগফালে থকা পাছফালে থকা পোহৰত থকা আন্ধাৰত থকা টোপনিয়াই থকা কলমটীয়াই থকা সকলোকে এটা বস্তু দিওঁ চবে ভগাই ভগাই ল'ব সকলো কাৰণে যে আমাৰ বোলে বাচ্চা এটা আহিছিল বাচ্চা এটা দেখিলে নে নেদেখিলে বাচ্চা এটা আধাতে শেষ হৈ যোৱা চুলি সোমাব নাই নহয় মই সৰুতে কৈছে বোলে সৰুতে মূৰত নাৰিকল পৰিছে যিটো বয়সত ওখ হ'ব লাগে সেইটো বয়সত বেলেগ কামত ব্যস্ত আছে ক'ত ওখ হ'ব চুলিগাল যে নাই জানে নাজানে বাচ্চাটা চুলিগাল নাই নহয় কেনেকৈ খৰিল জানে জানো এই হুঁচৰি পাতি গাবলৈ আহোঁতে মূৰৰ চুলি চিঙি আশীৰ্বাদ দিওঁতে দিওঁতে চুলি চব গ'ল আৰু আধা চুলি মই চোমা খাই খাই উঠালোঁ মানে কি সদায় যিমান পাৰে সুযোগ পালে মানে হাঁহিব লাগে কাৰণ কাৰ ওপৰ পাৰি দাঁত কেতিয়া হৈ যায় কোনে জানে দাঁত সৰাৰ পাছত আঁকিবলৈ দাদা হয় দাদা দাদা আহোঁতে চিধাই আহিছে যাওঁতে আকৌ বেকা হৈ গৈছে যে ধৰি নেকি কি অ' ই মানুহৰ শুনক মানুহৰ লক্ষণবিলাক মানুহৰ ইংগিতত বুজি পাৰে কৈছা মানুহে নৰ্মেলি দেখে আপোনাক কেইদিনত চাহ খাব পৰা নাই এনেকৈ দেখে নেদেখে দাদাই কৈছে আপোনাক কেইদিনত চাহ খাব পৰা নাই বহুদিন ৰ'ব এইখন কেইদিন মই আন্ধাৰত খুলিব লাগিব মানে আমাৰ কেকেচা জলবস্তু নাটকখন ন নাটকখন কৰি আহিছে হা সুন্দৰ অঁ আমাক মই মণিবক কৈছোঁ বোলো আমাক তেওঁৰ তেওঁ সন্মিলন পাতিছে এশ দুইত প্ৰতিষ্ঠা দিৱস মণিবোক লৈ যাওঁ দিয়ক কেকেচাই কৈছে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ খালি মণিজনী নিব নালাগে সন্দেহ কৰে তোমালোকৰ কাৰণে মই যে তাইক গালিটো আপোনালোকে শুনিছে তাইক যে বান্ধৱ গুপ্তনী এজনী পথালি কোমোৱাজনী এজনী এইজনী এজনী বাদাম পকৈ দিবি এইজনী আমাতকৈ ৰাইজৰহে ডাইলগ মুখস্থ সেই মণিবক বোলো লৈ আহোঁ দিয়ক এতিয়া ইমান ভাৱে মণিব মণিবকে আছে মণিবক লৈ আহোঁ বুলি কেকে চাই কৈছে এইজনী চাপৰ চুটি মানুহ যাওঁতে তোৰ আঙুলি ধৰি ফাংচনত কৰিব আকৌ ঘূৰি আহোঁতে বোলে কাৰ আঙুলি ধৰি কাৰ ঘৰত সোমাই দিব কোনে থি আমাৰ বাচ্চাটোতো সেইটোৱে প্ৰব্লেম হয় এনেকৈ মঞ্চ যেতিয়া বাচ্চাটোৱে প্ৰগ্ৰাম কৰিবলৈ উঠি আহে বহুত কমিটি ৰখাই দিয়ে ৰ'ব ৰ'ব ভাইটি নাযাবা বোলে তাৰপিছতে যাবা সেইটো বহুত আহে বেলেগ সৰু ল'ৰা ছোৱালী বুলি নমাই দিয়ে